Hello friends, আজি পুনৰ এটা নতুন ভিডিও মই আপোনালোকলৈ শেয়াৰ কৰিছো আৰু আপোনালোক নিশ্চয় ভালে আছে ময়ো আপোনালোকৰ আশীৰ্বাদত ভালে আছো friends আজি কেইদিনমানৰ আগত মই আপোনালোকক আমাৰ ঘৰত যি বিলাহী লাগিছিল সেয়া মই আপোনালোকক ভিডিঅ' কৰি পঠিয়াইছিলোঁ আৰু আজি এই তিনি চাৰিদিনৰ ভিতৰতে বিলাহীকেইটা পকি গৈছে আৰু দুখৰ বিষয় আমাৰ ঘৰত যিকেইটা বিলাহীবোৰ যি বিলাহীবোৰ যে পকি গৈছে সেই পকা বিলাহীবোৰ এই তামোল গছত যে এটা থাকে সেইটো কি কয় কেৰ্কেটুৱা নেকি সেই বস্তুটোৱে আহি সেইটো মানে কেৰ্কেটুৱাটো আমাৰ ঘৰত বহুত পৰিমাণে আছে আৰু সেই কেৰ্কেটুৱাবিলাকে জেউৰাই দি বগাই বগাই আহি বিলাহীবোৰ খাই পেলায় চক কেনেকৈ বিলাহীটো খাই পেলাইছে দেখিছে এয়া সেইকাৰণে মই ভাবিছোঁ কি এতিয়া আজি মই যিকেইটা মোৰ ঘৰত পকা বিলাহী লাগি আছে সেই পকা বিলাহীকেইটা গোটেইকেইটা মই ছিঙি লৈ যাওঁ কাৰণ কেৰ্কেটুৱে খাই নষ্ট কৰিছে গতিকে ফ্ৰেণ্ডছ এয়া চক ইমান মৰম লাগিছে কি ধুনীয়াকৈ পকিছে বিলাহী দেখিছেনে আৰু ইয়াত একো মেডিচিন দিয়া নাই অলৰেডি কৈছোঁৱে এয়া চক আপোনালোকে ঘৰত এনেই থকা সময়খিনি খেতি কৰিবচোন চক কিমান ধুনীয়াকৈ হৈছে আপোনালোকে যদি গোবৰ থাকে ঘৰত গোবৰ দিব আৰু যতন ল'ব অকণমান মাজে সময়ে পানী দিব এনেকৈ আপোনালোকে কেতিয়াবা নিজৰ ঘৰত ফ্ৰেছ চব্জি খাবৰ কাৰণে কেতিয়াবা এনেকৈ খেতি কৰিব আৰু বেছি পৰিমাণে নোৱাৰিলেও অলপ কৰিব অকণমান কৰিলেও বহুত ভাল লাগে নিজৰ ঘৰৰ যদি আমি কিবা এটা খাওঁ নিকিনাকৈ আমাৰ খুব ভাল লাগে গতিকে আজি মই মোৰ বিলাহীকেইটা চিঙি লৈছোঁ এই দেখিছে মই চিঙিছোঁ আৰু এয়া চিঙিছোঁ বিলাহী আৰু ইয়াত এটা আছে এইটো চিঙি এইকেইটা বিলাহী একেবাৰে মেডিচিন দিয়া নাই আৰু খুব ভাল লাগিব খাই আৰু নিজকে খুব সৌভাগ্যৱান অনুভৱ কৰিছোঁ যিহেতু আমি ইমান ফ্ৰেছ চব্জি খাবলৈ পাইছোঁ আৰু হৈছে যে ভগৱানৰ কৃপাত সেয়াই বহুত ভাল লগা কথা দেখিছে কি সুন্দৰ লোকেল বিলাহী ইয়াকে কয় লোকেল বিলাহী আৰু ইয়াছোঁ ইমানকেইটা হ'লেই আৰু চিঙিছোঁ ইয়াত দেখিছে ইমান ধুনীয়াকৈ লাগি আছে দেখিছেনে আপোনালোকে ইয়াছোঁ মই চিঙি পেলাইছোঁ কাৰণ কেৰ্কেটুৱে খাই পেলাইছে বিলাহীকেইটা খুব বেয়া লাগে যিজনে খেতি কৰিছে সেইজনৰ মনত দুখ লাগিব গতিকে বিলাহীকেইটা চিঙি পেলাইছোঁ আমাৰ ঘৰলৈ আহিবচোন বিলাহী নিবলৈ এয়া চক এইকেইটাই আৰু কেইটা ওলাইছে চোন হিচাপ কৰোঁ 1, 2, 3, 4, 5, 6, 7, 8, 9 দুটা বিলাহী দেখিলে আৰু এয়া ফুলকবিবোৰ ডাঙৰ হৈছে দেখিছে খুব ধুনীয়া খুব সুন্দৰ আৰু বিশেষ বিলাহী ইয়াতো এটা লাগি আছে এইটো খুব ধুনীয়াকৈ পকি আছে সেইটো মই ছিঙি লওঁ দেখিলে এয়া 10টা বিলাহী আৰু কি লাগিছে ঘৰতে যদি এনেকুৱা ফ্ৰেছ বিলাহী আমি যদি পাওঁ আৰু মোক একো নালাগে বজাৰলৈ নোযোৱাকৈ কমচে কম এইকেইদিন ঘৰৰ শাক পাচলি খাই থাকিব পাৰিছোঁ গতিকে খুব সুখী আৰু আপোনালোকেও কৰিব খেতি ঘৰত যদি আপোনালোকৰ প্লেচ আছে ঠাই আছে আপোনালোকে কৰিবলৈ চেষ্টা কৰিব আৰু কৰিলে নিশ্চয় হ'ব যত্ন কৰিলেহে ৰত্ন পায় বুলি কয় আমাৰ অসমীয়া দেখাৰ কথা আছে গতিকে আপোনালোকে নিশ্চয় কৰিব কৰিলে হ'ব আৰু মই আপোনালোকক কি ক'ম
এখিনিয়ে কৈ আজিৰ ভিডিঅ'টো মই সমাপ্ত কৰিছোঁ। বাই বাই। দেখিছে।